সকলোলৈকে মোৰ নমস্কাৰ জনাই আবৃত্তি কৰিবলৈ লৈছোঁ দেৱকান্ত বৰুৱাৰ এটি কবিতা। কবিতাটিৰ শিৰোনাম লাচিত ফুকন। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানিয়ে দি যাচিছিল নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধিবীৰ, নৰশনিতেৰে কৰিলা ৰুতি দেশৰ জয়শ্ৰী। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন, জাতিৰ বুকুত জগাই তুলিলা দুৰ্মম যৌৱন। পচোৱা পিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে, কোনে যেন কয় হায় এয়েহি বিৰাট গড়। যি ঠাই এদিন বলিখালী হল অপৰাধী মাতুলাৰ, শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ। দেৱতাৰ হকে পুত্ৰ বুকুৰ হানিছিল খঞ্জৰ, সিদিনা আহিলে দেৱদূত নামি দূৰ সৰগৰ পৰা, পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱ মই ধৰা। সেই অসমৰে ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবী, তোমাৰ আলতী কৰিলে সিদিনা অসম ভাগ্যৰ অবিহীন। দেশৰ বাতৰি শুনিবানে বীৰ, নিদিও তোমাক ফাঁকি, তোমাৰ অসম নাই আৰু আজি জগাটোহে তাৰ বাকী। লুইতৰ এই বিশাল পাৰত নাই আৰু অসমীয়া, মৰি সজি ঢুকাল সকলো চিন্তান নাইকিয়া। অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাৰ, বোজা বৈ বৈ পৰিল ককাৰ পিঠিৰ চিকিৎসাৰ। তেওঁতো অকণো কাণষাৰ নাই কত চেৰঙেৰে চৰে, এমুঠি দানৰ কাৰণে শকত প্ৰভুৰ পিছত লৰে। প্ৰভুৰ পিছত কামৰ মূল্য চৰ ভোকো শিল পায়, তাতে যে ছবিও পায় আনন্দ নিৰূপায় নিৰূপায়। হায় সময়ৰ হ'ল, ধন্যবাদ।